Hello guys, welcome back to my channel. মই নিতুল আপোনালোকে চাই আছে নিতুলকৈ YouTube channel আৰু মই আজি আপোনালোকৰ আগত আকৌ এটা Lenovo laptop লৈ আহিছো। এই Lenovo laptop টোৰ কোকাকটো দুদিন মান আগতে মই আনবক্সিং কৰিছো। মানে হল এটো 14 ইঞ্চৰ আগৰটো আছিল 15.6 টো আৰু এটো 14 ইঞ্চৰ সেম একে লুকস একে স্পেক গুটেখিনি বস্তু একে খালি মই এটো 14 ইঞ্চৰ আগৰটো আছে 15.6 ৰ আহক ভিতৰত কি আছে খুলি খালি ভিতৰত ইনবক্সত কি পায় মানে পেকেটৰ ভিতৰত কি পায় কিনুতে আপুনি লগত কি পাব গুটেখিনি মই দেখাম আৰু পেকেটৰ ভিতৰত থকা ল্যাপটপটোৰ ভিতৰত কি কনফিগাৰেশন লাগিছে হেতু বিষয়ে মই ভালকৈ কম আহক আনবক্সিং কৰাৰ আগতে মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰি দিব যাতে নতুন ভিডিও আপোনালোকৰ একাউণ্টৰ সোনকালে আহি যায় এই ল্যাপটপৰ বেগটো মই আগতে আনবক্সিং কৰা Lenovo ল্যাপটপবোৰৰ লগত অহা যিবোৰ বেগ একদম সেম টু সেম হেকাৰণে ইমান মই দেখাবলৈ প্ৰয়োজন নাই কিয়নো সেম টু সেম হয় মই বেলেগ ল্যাপটপৰ বেগ কেতিয়াবা যেতিয়া আহিব Lenovo তেতিয়া মই আপোনালোকক ধুনীয়াকৈ দেখাই দিম তে মই এটো আনবক্সিং কৰিম আনবক্সিং কৰাৰ আগতে এটো চাওক ইয়াত কি লিখা আছে মই ধুনীয়াকৈ দেখাব বিচাৰিছো লিখা আছে i3 7th generation 4GB 1TB 2 cell battery home original home দিয়া আছে আৰু ইয়াৰ মডেল নম্বৰ হৈছে এইটো চাওক Ideapad 330s-14IKB ভিতৰত তেনেকৈ বেছি বিশেষ একো নাথাকে 3-4 মান ডকুমেন্টেশন থাকে আৰু এটা চাৰ্জাৰ আৰু ল্যাপটপ আৰু লগত বেলেগ ফ্ৰী বুলিবলৈ একো নাথাকে মই আপোনালোকক এতিয়া ডকুমেন্টখিনি ইমান পঢ়াৰ দৰকাৰ নাই আপোনাৰ যদি সময় আছে পঢ়ি ল'ব আৰু এটা চাৰ্জাৰ দিছে চাৰ্জাৰটো মই উলিয়াই দেখাইছো আপোনালোকক ওচৰৰ পৰা চাওকচোন চাৰ্জাৰটো এই ধৰণৰ এটো 65 ওয়াটৰ চাৰ্জাৰ হয় ফাষ্ট চাৰ্জিং হয় আজিকালি নতুন আহিছে Lenovo যোনটো ফাষ্ট চাৰ্জিং হয় পাতলা পিনৰ লগত আহিছে আগতে USB আহিছিলে এটা ল্যাপটপটো আমি ওপেন কৰো ল্যাপটপটো 14 ইঞ্চৰ হোৱাৰ কাৰণে বহুত ধুনীয়া আৰু সৰু হয় আপুনি বেগত আৰামছে গুছি যাব প্ৰথমতে আপুনি চাওক এপিনে ফেনৰ কাৰণে ফেন ন আপুনি হাৱা সোমাবৰ কাৰণে গ্ৰিল দিছে ইয়াত উইন্ডোজৰ ষ্টিকাৰ আছে মানে কি উইন্ডোজ 10 অৰিজিনাল আপোনাৰ লগত আহিছে কোম্পানীৰ পৰা প্ৰিলোডেড আহিছে চাওক ল্যাপটপৰ মডেল নম্বৰ কিছুমান লিখা আছে কি হয় কি নহয় ইয়াতে আপোনাৰ গোটেই ইয়াৰ সবিশেষ জানিব হলে সিৰিয়েল নম্বৰ কি MTM number, MO number और मॉडल नंबर की याते लैपटॉप पर पिछपिने हटाई लिखा থাকে আৰু আপোনাৰ এপিনে স্পিকাৰ গ্ৰিল দিয়া আছে এপিনে স্পিকাৰ এপিনে স্পিকাৰ মানে দুটা স্পিকাৰ দিয়া আছে ষ্টেৰিও সাউন্ড আপুনি পাব ডলবি সাউন্ড ইয়াত পাব আপোনাৰ এটো হল USB এটো চাৰ্জিং আৰু এটো HDMI USB পোৰ্ট টাইপ C আৰু 3.5 mm জেক এটো হল আপোনাৰ ৰিসেট কৰিব বা কি ষ্টাৰ্ট কৰিব বা বায়াস মোড উলিয়াবল ইয়াৰ পৰাও যায় এটো জনে হাৰ্ডৱেৰ জানে এই কথাটো ভালকে জানে এটো কি বস্তু আৰু এপিনে বাছক স্লিম মডেল সিলভাৰ কালাৰ আপুনি দূৰৰ পৰা দেখিলে মানে কি এটো কৈ দিব যে আপোনাৰ মোবাইলৰ নিচিনা যোনটো আপুনি মেটেল ফ্ৰেম থাকে হেতু বুলি ভাবিব কিন্তু মেটেল নহয় মেটালিক কালাৰ অকল এটো প্লাষ্টিকৰ হয় হাই কোৱালিটি প্লাষ্টিক আৰু এপিনে SD স্লট আছে আপুনি মেমৰি কাৰ্ড সোমাব পাৰিব আপোনাৰ USB আছে USB 2 দুটা দিছে এপিনে এটা ইটো সাইডে এটা এটো হল এই সাইডটো হৈছে লক আৰু এটা ইয়াৰ ভাল কথা মই যোনটো 180 ডিগ্ৰী আপোনাৰ এখন ট্ৰাই লওঁ 180 ডিগ্ৰী এই ধৰণৰ ফ্ল্যাট হৈ যায় স্ক্ৰিনটো কিন্তু ইমানটো আমাৰ প্ৰয়োজন নহয় আসলতে ইমানটো ফ্ল্যাট হলো ভাল লাগে আৰু কেতিয়াবা যদি ইমানটো দেখাবলগীয়া হয় লগৰৰ কিবা এটা বস্তু আপুনি দেখাব পাৰে ইমানটো ফ্ৰেন্ডছ এতিয়া ল্যাপটপটো আমি অন কৰিম অন কৰাৰ আগতে দুটা কথা কৈ লওঁ এখন স্ক্ৰিন কিবোৰ্ডৰ ওপৰত এনেকৈ আহে কোম্পানীৰ পৰা বা যেতিয়া আপুনি নতুন কিনিব কিন্তু আপোনালোকে এখন কিবোৰ্ড গাৰ্ড লগাই ল'ব পাৰে কাৰণ কিয়নো কিবোৰ্ড গাৰ্ড লগালে নাই যেতিয়া এখন বন্ধ কৰি দিয়া হয় এই কি কিটা স্ক্ৰিনত লাগি স্ক্ৰিনত কিছুমান দাগ আহি যায় সেইকাৰণে আপোনালোকে এখন স্ক্ৰিন কিবোৰ্ড গাৰ্ড লগাই ল'ব আৰু মই এটো চাওক ইয়াৰ কি হয় ডেডিকেটেড বুটাম দিছে এটো যোনটো কিবোৰ্ডতে যোনটো অফ অন সুইচ আজিকালি আহে তেনেকুৱা দিয়া নাই ডেডিকেটেড বুটাম দিছে যোনটো অফ অন কৰিব কাৰণ এটো এবাৰ প্ৰেছ কৰাৰ পিছত অন হ'ব এটো লাইটটো জ্বলি গ'ল মানে অফ হ'ল স্ক্ৰিনৰ হালকাকে এটা ঢিককে মাৰে তেতিয়া আপুনি গম পাই যাব যে অন হৈছে বুলি এটা সব লোগো আহিলে Lenovo লোগো এটো অকনমান নতুনকে পুনে স্টাৰ্ট হৈছে কাৰণ অলপ টাইম লাগে আপুনি দুবাৰ মান স্টাৰ্ট হোৱাৰ পিছত তাই এটো বহুত সোনকালে অন হৈ যায় ফ্ৰেন্ডছ মোৰ ল্যাপটপটো এতিয়া অন হৈ গ'ল অন হোৱাৰ পিছতে মই আপোনালোকক এতিয়া প্ৰথমতে কম ইয়াৰ ডিসপ্লেখন হৈছে আপোনাৰ 14 ইঞ্চৰ আপোনাৰ IPS ডিসপ্লে 1080p স্ক্ৰিন হয় একদম হাই কোৱালিটি স্ক্ৰিন ফুল HD স্ক্ৰিন এই এন্টি গ্লেয়াৰ আপুনি ৰিফ্লেক্ট নহব আপুনি যদি বহুত ব্ৰাইটনেছ বহুত থকা কাৰণে আপুনি যদি বহুত বেছি পোহৰটো এখন ইউজ কৰে ভিজিবিলিটি ক্ষেত্ৰত কোনো প্ৰবলেম নহব এখন স্ক্ৰিনখন হসাকে খুবে ভাল স্ক্ৰিন আপোনালোকে নেৰো বেজেল থকানে আৰু ধুনীয়া লাগিছে আপোনালোকে যদি এনেকুৱা Lenovo ল্যাপটপ লব বিচাৰিছে আজিকালি কম টকাটো নেৰো বেজেল আহিছে নেৰো বেজেল লব কাৰণ কেলে দেখিবলৈ বহুতে ধুনীয়া হয় প্ৰসেসৰো আপোনাৰ ভাল কোৱালিটিৰ প্ৰসেসৰ লগাই দিয়া আছে আপুনি এই ল্যাপটপটো ললে প্ৰসেসৰ আপুনি ভালো লব পাৰে আপুনি যদি ইয়াতকৈ দাম এটোটো আপোনাৰ 30-35 হাজাৰ টকীয়া ল্যাপটপ হয় আপুনি ইয়াৰ 50,000 টকীয়া 60,000 টকীয়া ল্যাপটপ লব পাৰে কাৰণ কেলে
নিজৰ ইচ্ছা অনুযায়ী স্পেক আপুনি নিজেই ল'ব পাৰে কাৰণ কি সেম লুকস একে থাকে কিন্তু প্ৰচেছৰ আপুনি বেলেগ থাকিব বেলেগ থকা ল'ব পাৰে ৰেম বেলেগ থকা অপাৰেটিং সিস্টেম সেম থাকে বাৰু সেই কিছুমান বস্তু আপুনি নিজে সিলেক্ট কৰি ল'ব পাৰে তেতিয়া দামটো কম বেছি হৈ যায় আপুনি এই মই যোনটো ৰিভিউ কৰিছো এইটোত আপোনাৰ i3 7th জেনাৰেশ্যন প্ৰচেছৰৰ লগতে আপুনি ক্লক স্পীড আছে 2.3 GHz ক্লক স্পীড আছে আৰু i3 7th জেনাৰেশ্যন হয় আপুনি খুবেই ভাল আপোনাক মই এবাৰ দেখাই দিওঁ এইটো কোনডত চেক কৰিব মাই কম্পিউটাৰ দিছ পিচিত গৈ প্ৰপাৰ্টিজত যাব তেতিয়া আপোনাৰ ইয়াত ওলাই যাব যে ক'ত আপোনালোকৰ চেক কৰিব পাৰে উইন্ডোজটো সঁচা প্ৰচেছৰটো সঁচাকৈ 7th জেনাৰেশ্যন হয় নহয় ইয়াত লিখা আছে আপুনি চাওক এইটো Intel Core i3 7020 মানে 70 মানে হৈছে আপোনাৰ এইটো 7th জেনাৰেশ্যন প্ৰচেছৰ আৰু ইপিনে সাইডত লিখা আছে 2.3 GHz আপোনালোকে যেতিয়া ল্যাপটপ ল'ব কিনিব ইয়াৰ গ্ৰাফিক্স কি লাগি আছে গ্ৰাফিক্স কাৰ্ড লাগি আছে না এনেকুৱা কথাবোৰ জানিব হ'লে আপোনালোকে লোকক খুদাতকৈ বা ইন্টাৰনেটত চোৱাটো চাবই ইন্টাৰনেটত প্ৰথমতে চাই ল'ব তাৰ উপৰিও আপুনি দোকানত গ'লে ল্যাপটপটো যেতিয়া দোকানী আপোনাক দেখাব তেতিয়া আপুনি চেক কৰি ল'ব ইয়াত কি গ্ৰাফিক্স লাগি আছে আপুনি চেক কৰিব হ'লে দিছ পিচিত যাব এইটো দিছ পিচিত ৰাইট ক্লিক অন দিছ পিচি properties এখন লানে ইয়াত আপোনালোকৰ দেখিছে এইটো 7th জেনাৰেশ্যন প্ৰচেছৰ আপোনাৰ আৰু এই ডিভাইচ মেনেজাৰ এইটো ডিভাইচ মেনেজাৰত গুচি যাব ডিভাইচ মেনেজাৰত গুচি যোৱাৰ লগে লগে আপুনি ইয়াত গোটেইখিনি কি ড্ৰাইভাৰ ইয়াত সোমাই আছে গম পাব আৰু এইটো হৈ গ'ল ডিসপ্লে এডাপ্টাৰছ ইয়াত আপুনি ক্লিক কৰাৰ লগে লগে গম পালে যে Intel HD গ্ৰাফিক্স 620 মানে এইটো ইন্টিগ্ৰেটেড হয় উইন্ডোজৰ লগত এইটো আপোনাৰ মাদাৰবোৰ্ডৰ লগতে ফিক্স আহিছে ইন্টিগ্ৰেটেড হয় 620 আপোনাৰ গ্ৰাফিক্স দিছে যোনটো ডেডিকেটেড দিয়া নাই আপুনি Nvidia ডেডিকেটেড ল'ব পাৰে সেইবোৰ অলপ বেছি দাম হয় কিন্তু ইয়াতো আপোনাৰ গেম খেলিবলৈ ইমান এটা আপুনি অসুবিধা নাপাব PUBG নিচিনা বা নিড ফৰ স্পীড নিচিনা গেম আৰামছে চলিব আৰু আপোনাৰ লেগ ইমান নহব আপুনি যদি বহুত বেছি হাই ডেফিনেশ্যনৰ গেম খেলিব যায় তেতিয়াহ'লে এইটো লেগ মাৰিব কিন্তু এনে ইভাগে আপোনাৰ ইমান লেগ নামাৰে এইটো সব 4GB RAM এটা সব আপোনাৰ ইয়াত লিখা আছে 4GB RAM আৰু উইন্ডোজটো ইয়াত ওপৰত সব অৰিজিনাল আছে না এইটো উইন্ডোজ 10 হোম সিঙ্গল ল্যাঙ্গুৱেজ মানে ইয়াত উইন্ডোজটো প্ৰিলোডেড হয় অৰিজিনাল দিছে আৰু 4GB RAM 64 বিট অপাৰেটিং সিস্টেম লাগি আছে i3 7th জেন প্ৰচেছৰ ফ্ৰেণ্ডছ এইখিনি বহুতে ধুনীয়া স্পেক দিছে আপোনাৰ খুব ষ্টাইলিশ ল্যাপটপৰ লগত Lenovo আপোনালোকে যদি প্লেনিং কৰে এই ল্যাপটপৰ বিষয়ে এবাৰ চাব কিবোৰ্ডখন এবাৰ ভালকৈ ওচৰৰ পৰা চাওকচোন কিবোৰ্ডখন আপুনি এই বুটামটো দেখিছে ইয়াত এটা লাইটৰ সিম্বল লিখা বেলি সিম্বল দিছে মানে কি হৈছে এইটো লাইটিং সিম্বল কিবোৰ্ডখনত আপুনি বেকলিট কিবোৰ্ড আছে আপুনি সাইডে সাইডে সব কিবোৰ্ড আপুনি কিবোৰ্ড তলত এটা সৰু সৰু LED লাইট জ্বলি থাকে যিবোৰৰ কাৰণে আপুনি ৰাতি আন্ধাৰটো এখন স্পষ্টভাৱে দেখি পায় আপুনি অফ কৰিব হ'লে আপুনি FN বুটামটো ধৰিব ইয়াত এবাৰ ক্লিক কৰি দিও মানে এইটো অফ হৈ গ'ল দেখিলে অন কৰিব আকৌ FN দবাই এবাৰ চক অন হৈ গ'ল মানে আপুনি ৰাতিৰ আন্ধাৰটো আপুনি ধুনীয়া কাম কৰিব কিবোৰ্ড আপোনাৰ বেকলিট কিবোৰ্ড আৰু ইয়াত যদিও নামপেড নাই ওপৰত আপোনাৰ 1 2 3 খিনি আছে টাচপেডখন চাওকচোন কিমান ডাঙৰ ইয়াত মাল্টি ফিংগাৰ আপুনি সাপোৰ্ট কৰে 2-3টা আঙুলিও আপুনি কাম কৰিব পাৰিব আৰু টাচপেডখনৰ কি হয় যতে ততে ক্লিক হয় দেখিছে আপুনি ইয়াত ক্লিক কৰিলেও কাম কৰে ইয়াতো কাম আগতে দুটা ডেডিকেটেড বুটাম দিছিলে ইয়াত লেফট এণ্ড ৰাইট ক্লিক ইয়াত তেনেকুৱা নহয় ইয়াত ৰাইট ক্লিক কাম নকৰে এইবোৰ্ড মাৰলে কিন্তু ক্লিক বুটামটো জৰপাৰ কাম কৰে কিবা এটা বস্তু হোল্ড কৰি ধৰি নিব হ'লে মই আপোনাক দেখাইছো এইটো এতিয়া ক্লিক কৰি যতে ক্লিক কৰি এনেকৈ টানি লৈ আহক টান খাই আহিব তেনেকুৱা নতুন ফিচাৰ্ছ আজিকালি আহি আছে টাচপেডখন ইমান ডাঙৰ হোৱাৰ কাৰণে খুবেই ভাল হ'ব আৰু ইয়াত লোগো লাগি আছে i3 7th জেন প্ৰচেছৰ আৰু এইপিনে লিখা আছে আপোনাৰ Slim profile, narrow bezel और fast charging. ये तो और टा कथा बैटरी किंतु यार 2 सेल बैटरी लगी है से अपना 5 hours किंतु 5 बा 6 hour minimum बैटरी बैकअप पाबो आरु चार्ज हो बोले only 2 hour कारण के लिए चार्जर 65 वाट चार्जर दिसे बहुत स्पीड चार्ज करिबो एतो 2 सेल बैटरी हुआ कारण आरु हुनकाले चार्ज হয় 2 ঘন্টাৰ ভিতৰত আপোনাৰ ফুল চাৰ্জ হৈ যাব আৰু আপুনি মিনিমাম যদি নরমাল ইউজ কৰে তেনলে 5 ঘন্টা 6 ঘন্টা ব্যাটারি ব্যাকআপ পাব কিন্তু হেভি ইউজ কৰিলে 4 ঘন্টা বা 3.5 ঘন্টা ব্যাটারি ব্যাকআপ পাব ল্যাপটপটো ক্যাৰি কৰিবলৈ আপুনি বহুত ভাল পাব 14 ইঞ্চি হয় আৰামছে বেগটো সোমাই যাব আৰু লাইট ওয়েট আপোনাৰ 1.67 গ্ৰাম অনলি এটো 1 কেজি 1.5 কেজি অকমান ওপৰত আছে আপুনি ক্যাৰি কৰিবলৈ বহুত ইজি হ'ব লগতে আপুনি এটো দেখিছে আপোনাৰ webcam দিছে 720p webcam দিছে যোনটো হাই ৰেজনেশ্যন আপোনাৰ পিকচাৰ তুলিব পাৰে আপোনাৰ HD ফটো তুলিব পাৰে যদি স্কাইপ কৰে আপুনি ভিডিও কনফাৰেন্সিংৰ ক্ষেত্ৰত এটো ল্যাপটপৰ webcamটো বহুত ধুনীয়াকৈ সহায় কৰিব আপোনাক কাৰণ কেলে ভাল ফটো বা ভিডিও আপুনি লৈ কনফাৰেন্সিং কৰিব পাৰিব ফ্ৰেণ্ডছ ইয়াত মই হাৰ্ড ডিস্কৰ কথা ক'বলৈ পাহৰিছিলো হাৰ্ড ডিস্ক হ'ল 1TB যত 1024GB আছে 1024GB আপোনাৰ বহুতেই সুবিধা হ'ব ইয়াত খালি SSD নহয় SSD থকা মডেলো আছে আপুনি SSD থকা মডেলো চুজ কৰিব পাৰে কিন্তু এটো SSD নহয় আপুনি আৰু এট 4GB RAM যোনটো DDR4 4GB RAM DDR4 4GB RAM 1TB হাৰ্ড ডিস্ক
আৰু i3 7th gen প্ৰচেছৰ এই গোটেইখিনি মিলাই এটা শক্তিশালী কম্পিউটাৰৰ ওপৰত থিয় দিছে Lenovo এইটো মডেলে যোনটো আপুনি নৰ্মেল কামৰ কাৰণে বহুত বেছি হাই কনফিগাৰেশ্যনৰ গেম বা বহুত বেছি এডিটিং কৰিবৰ কাৰণে এডিটিঙৰ বহুত ভাগ আছে বহুত ডাঙৰ সফটৱেৰ আছে ফাইনেল কাট প্ৰ টাইপৰ সফটৱেৰ ইউজ কৰিবলৈ নহয় নৰ্মেল কামবোৰ কৰিবৰ কাৰণে এইটো এটা হেভি বুলি ক'লেও বেয়া নহয় যিকোনো ল্যাপটপ পাৰফেক্ট নহয় বা যিকোনো বস্তুৱে পাৰফেক্ট নহয় কাৰণ কেলে ইয়াতো খামিয়া আছে মই ইয়াত বেয়া পোৱা বস্তু এটাই হৈ গ'ল ইয়াত ফ্ৰেণ্ডছ আপোনাৰ ফিংগাৰপ্ৰিণ্ট নাই আজিকালি Asus এতিয়া বহুত আগবাঢ়িছে লাহে কৰি বহুত নতুন ইনোভেটিভ বস্তু এটি যোগ কৰি দিছে নিজৰ ল্যাপটপবোৰত আৰু ইয়াত কি কৰে তেওঁলোকে 20-22,000 টকাৰ ল্যাপটপত আপুনি ফিংগাৰপ্ৰিণ্ট দিছে ফিংগাৰপ্ৰিণ্ট স্কেনাৰ দিছে কিন্তু Lenovo তেওঁলোকে দিব হ'ল এতিয়া আমাকো দৰকাৰ হৈছে ফিংগাৰপ্ৰিণ্ট মোবাইলতটো সবতে আহিয়ে গ'ল 2,000-3,000 টকাৰ মোবাইলৰ পৰা ফিংগাৰপ্ৰিণ্ট ষ্টাৰ্ট হৈ যায় ল্যাপটপত দিবলৈ কেলে নোৱাৰিব ল্যাপটপতো দিব লাগে আমাক দৰকাৰো হয় কিন্তু Asusত ইমান সোনকালৰ বহুত আগৰ পৰাই Asusৰ ফিংগাৰপ্ৰিণ্ট ল্যাপটপ বহুত কমত আহি আছে কিন্তু Lenovoত নাই এই টাচ পেডখনৰ ওচৰতে Asusৰ এটা ফিংগাৰপ্ৰিণ্ট সেন্সৰ আছে য'ত আপুনি চুই দিয়াৰ লগে লগে আনলক হৈ যায় কম্পিউটাৰটো ইউজাৰৰ কাৰণে বহুত ইজি হয় এই ল্যাপটপটোৰ বিষয়ে আকৌ এবাৰ কৈ দিওঁ যে 720p webcam HD screen 1080p anti-glare screen 14 inch backlit keyboard 1TB RAM 1TB hard disk 4GB RAM আৰু আপোনাৰ i3 7th gen processor Bluetooth 4 wifi আপোনাৰ হাই কোৱালিটি wifi দিছে এত লগত 2 cell বেটাৰি হলো 5 ঘণ্টা আপুনি বেটাৰি বেক আৰামছে পাব 65 watt ফাষ্ট চাৰ্জিং চাৰ্জাৰ দিছে লগতে বেক দিছে গোটেইখিনি আপুনি এটা পেকেজ কৰি আপোনাৰ Lenovo দিছে আপোনালোকে যদি আপোনালোকে Lenovo ল্যাপটপ স্লিম আৰু কেৰি কৰিবৰ কাৰণে লাগে তেনেহলে এই ল্যাপটপটো এবাৰ আপুনি চাব পাৰে ইন্টাৰনেটত হওক বা অফলাইন মাৰ্কেটত গৈ আপুনি চাব পাৰে ইয়াৰ MRP টো বহুত থাকে 40,000 ওচৰ থাকে আপুনি কিন্তু যদি কিনিব যায় এটো মাৰ্কেটৰ আপুনি 35,000 বা 38,000 ৰ ভিতৰত পাব ফ্ৰেণ্ডছ মোৰ ভিডিওবোৰ যদি আপুনি ভাল পাইছে লাইক কৰিব কমেন্ট কৰিব আৰু কিবা যদি মোৰ থাকি গৈছে বা আপোনালোকে ইয়াৰ বিষয়ে জানে তেনে মোক কমেন্টত জনাব পাৰিব আৰু ইয়াৰ বিষয়ে যে আৰু বিশেষকৈ যদি আপুনি জানিব মন গৈছে তেনে মোক কমেন্ট কৰি জনাব পাৰিব মই আপোনালোকক ভালদৰে লগে ৰিপ্লাই দিম আৰু যদি মোৰ আৰু বহুত ভিডিও মই দি থোৱা আছে সেই ভিডিওবোৰ চাব যদি ভাল লাগে হেবোৰটো লাইক কৰি দিব আৰু এনেকৈ মই অসমীয়াত ল্যাপটপৰ আনবক্সিং মোবাইলৰ আনবক্সিং আৰু কিছুমান ব্লগছ কৰি এইবোৰ চাই থাকিব হলে আপোনালোকে মোৰ চেনেলটো আপুনি সাবস্ক্ৰাইব কৰি লব সাবস্ক্ৰাইব কৰি লওক যাতে সোনকালে মই আপলোড কৰাৰ লগে লগে আপোনালোকৰ নটিফিকেশন যায়গৈ থ্যাংক ইউ গাইজ ভিডিওটো চোৱাৰ বাবে থ্যাংক ইউ